জীবনসাথী.কম এ কাল হল কলিয়াবৰৰ এগৰাকী যুৱতীৰ বাবে বিহাৰৰ যুৱকৰ সৈতে বিয়াত বহি অকথ্য নিৰ্যাতনৰ বলি পূৰ্বে বিবাহ বিচ্ছেদ হোৱা এগৰাকী কন্যা সন্তানৰ মাতৃ এই কথা সদৰি কৰিছে নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা দলে অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশক্ৰমে নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা দলৰ তৎপৰতাত বিহাৰত আবদ্ধ এগৰাকী অসমৰ যুৱতীক উদ্ধাৰ কৰি আনিবলৈ সক্ষম হৈছে অসম আৰক্ষী ঘটনাৰ বিৱৰণী মতে কিছুদিন আগতে জীৱনসাথী.কমৰ ৱেবছাইটৰ জৰিয়তে এজন বিহাৰৰ যুৱকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল পূৰ্বে বিবাহ বিচ্ছেদ হোৱা এগৰাকী কন্যা সন্তানৰ মাতৃ মহিলাগৰাকীয়ে জানিব দিয়া মতে মহিলাগৰাকীৰ যে পূৰ্বে বিবাহ বিচ্ছেদ হৈছে আৰু এগৰাকী কন্যা সন্তানৰ মাতৃ সেই কথা বিহাৰৰ যুৱকজনৰ লগতে যুৱকজনৰ পৰিয়ালে জানিছিল কিন্তু বিয়াৰ পিছৰে পৰা এনে বহু কথা লৈ যুৱকজন আৰু পৰিয়ালে শাৰীৰিক আৰু মানসিকভাৱে নিৰ্যাতন চলাই আহিছিল উপায়ন্তৰ হৈ বিহাৰৰ সংবাদ মাধ্যমৰ সহায় লৈছিল যুৱতীগৰাকীয়ে বিয়াৰ পূৰ্বে নগদ 650,000 টকা আৰু প্ৰায় 1,00,000 টকাৰ গহনা লৈ গৈছিল ভুক্তভোগী মহিলাগৰাকীয়ে কিন্তু সেই সকলো ধন সম্পত্তিৰ লগতে যাৱতীয় নথি পত্ৰ মহিলাগৰাকীৰ পৰা কণমানি কন্যাগৰাকীক নিষেধ কৰি দিয়াৰ ভাবুকিৰে জবৰদস্তি কাঢ়ি লোৱা বুলিও যুৱকজনৰ প্ৰতি অভিযোগ আনিছে মহিলাগৰাকীয়ে এতিয়া প্ৰশাসন তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা উচিত ন্যায় বিচাৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে প্ৰথম আমি ছ'চিয়েল মিডিয়া জীৱনসাথী.কমৰ পৰা এনেকৈ চিনাকি হৈছিলোঁ চিনাকি হোৱাৰ পাছত 6-7 মাহমান আমি এনেকৈ কথা পাতিলোঁ সিও গম পাইছিলে যে মোৰ ছোৱালী সন্তান এটা আছে আৰু তাৰো ল'ৰা এটা আছে তাৰ সি মিছা কথা কৈছিলে যে তাৰ ৱাইফ মানে ডেথ হৈ গৈছে কিন্তু পিছতে গ'লে মই গম পালোঁ যে তাৰ ৱাইফ এনেকৈ কাৰোবাৰ লগত এনেকৈ পলাই গৈছে বুলি এইবিলাক কথা মিছা কথা সি কৈছিলে আমি আৰু সেয়া সি মোক ইয়াৰ পৰা মোক লৈ যোৱাৰ সময়ত সি মোক মাহঁতৰ দাদাহঁতৰ চবৰে আগত কৈছিল যে মই অকল আপোনালোকৰ ছোৱালীক ভালকৈ আলহী খুৱাব হিচাপে এনেকৈ আলহী হিচাপে লৈ যাম আৰু আমাৰ ফেমিলিৰ মানুহৰ ক্লক শ্ব' কৰি তাৰপিছত যেনেকৈ আলহী এনেকৈ ঘূৰাই ঘৰলৈ আনে মই তেনেকুৱাকৈ আনি ৰাখি দিওঁ তাৰপিছত যোৱা সময়ত সি মোক ৰাস্তাত কৈছে যে তুমি আমাৰ ঘৰত এনেকৈ গ'লে আমাৰ ঘৰৰ মানুহে এনেকৈ মোক বহুত কুৱেশ্যন সুধিব সেই বুলি তুমি হিৰত সেন্দুৰটো লৈ যাব লাগিব এনেকৈ বুলি কওঁতে মই আগতেও মই ডাইভৰ্চ যেতিয়া কনফাৰ্ম হোৱাই নাছিলে তো মই সেন্দুৰ লৈয়ে আছিলোঁ তো মই সেন্দুৰ হৈ তেনেকৈ লৈ মই তেনেকৈ তেহেঁতৰ ঘৰত গ'লোঁ তেহেঁতৰ ঘৰত আৰু যে মই তাৰ ৱাইফ হয় সেই তেনেকুৱাকৈ দেখুৱাইছিলে সি আৰু তেনেকৈ কৰি আমি 1 মাহমান এনেকৈ আমি ফুৰিবলৈ গ'লোঁ নেপাল গ'লোঁ ফুৰিবলৈ তাত ভালকৈ তাত ব্যৱহাৰ বহুত ভাল আছিলে ছোৱালীৰ লগতো বহুত মৰমেৰে থাকিছিলে মাজতে এই 1 মাহ সময়তে মোৰ ছোৱালীক মাৰপিট কৰোঁতে মই তেতিয়া ছোৱালীৰ গাত তেজ গোট খাই থকা পিঠিত তেনেকৈ চিন দেখিলোঁ চিন দেখা পাই মৰ্ণিঙতে মই ছোৱালীক লৈ আৰু মই সেই সিদিনাখন ওলাই গুচি আহিলোঁ গুচি যাওঁতে সি আকৌ মোক এই কটিহাৰ ষ্টেচনৰ পৰা সি আকৌ মোক ধৰি লৈ গৈছে ধৰি লৈ যোৱাৰ পাছত সি বহুত কাটকটি মিনতি কৰিছিলে যে মই আকৌ নেক্সট টাইম এনেকৈ নকৰোঁ নকৰোঁ বুলি কিবাকিবি বহুত কিবা কথা কৈছিলোঁ মই ভাবিছিলোঁ মানুহ হয় ভুল কৰিছে ছোৱালীজনীৰ বয়স 4 বছৰ মই 5 ফেব্ৰুৱাৰীত গৈছিলোঁ তেওঁৰ নাম প্ৰিন্স ৰাজ আৰিয়া বাপেকৰ নাম ললিত নাৰায়ণ চৌধুৰী তাৰপাছত যেতিয়া আমি এই যেতিয়া ক'ত আছিলোঁ নহয় যেতিয়া মই কটিহাৰ ষ্টেচনৰ পৰা যেতিয়া হেৰি হ'ল এই কটিহাৰ ষ্টেচনৰ পৰা সি আকৌ মোক লৈ গ'ল লৈ যোৱাৰ দুদিনমান ঠিকেই আছিলে ঠিকেই থকাৰ পাছত সি এদিন মোক আধাৰ আপডেট কৰা হিচাপে সি মোক ক'লে আধাৰ আপডেট কৰাবলৈ কাৰণে লৈ যাম বুলি আধাৰ আপডেট কৰাম বুলি কৈ মোক লৈ আনি এই সুপৌল ষ্টেচনৰ পৰা সি মোক বাছত কৈছে বাছতো আৰু গ'ল ঘৰ গৈ তোৰ যিমান য'ত বস্তু বাহিনী আছে গোটেইখিনি তই লৈ আন এনেকৈ বুলি মোক ক'লে কলিয়াবৰৰ পৰা অনুপ বৰা ৰিপৰ্ট নিউজ ডে আসাম।